BJPৰ IT চেলৰ দিন উকলিল জেনজিক লৈ মূৰৰ কামোৰণি বাঢ়িছে BJPৰ স্মৃতি ইৰাণী কিমান সফল হ'ব জেনজিক লৈ চালে বেৰে কোবোৱা মানুহক কিদৰে গ্ৰহণ কৰিব জেনজিয়ে ভাৰতীয় ৰাজনীতিত জেনজি অৰ্থাৎ 1997 পৰা 2012ৰ ভিতৰত জন্মগ্ৰহণ কৰা প্ৰজন্মক লৈ নতুনকৈ ৰাজনৈতিক প্ৰতিযোগিতা আৰম্ভ হৈছে বিশেষকৈ কক্ৰোচ জনতা পাৰ্টিক কেন্দ্ৰ কৰি সৃষ্টি হোৱা জেনজিৰ ডিজিটেল প্ৰভাৱৰ পিছত বিজেপিয়ে এই প্ৰজন্মৰ সৈতে পোনপটীয়া যোগাযোগ বৃদ্ধিৰ কৌশল গ্ৰহণ কৰিছে এই লক্ষ্যৰে বিজেপিয়ে জেনজি আউটৰিচ টীম গঠন কৰিছে দলটোৰ গুৰুত্বপূৰ্ণ মুখ হিচাপে আছে দলটোৰ ৰাষ্ট্ৰীয় অধ্যক্ষ নিতিন নবীন স্মৃতি ইৰাণী আৰু বিনোদ তাৱৰে বিশ্ববিদ্যালয় আৰু বিদ্যালয়লৈ গৈ যুৱক যুৱতীৰ সৈতে পোনপটীয়াকৈ কথা পতা তেওঁলোকৰ সমস্যা আৰু আকাংক্ষা বুজি লোৱাই হ'ল এই অভিযানৰ অন্যতম লক্ষ্য স্মৃতি ইৰাণী বিজেপিৰ জনপ্ৰিয় আৰু শক্তিশালী বক্তা হিচাপে পৰিচিত আছিল এসময়ত কিন্তু 2024 চনৰ নিৰ্বাচনত তেওঁ আমেথি সমষ্টিত কিশোৰীলাল শৰ্মাৰ হাতত পৰাজিত হয় তাৰ পিছতেই তেওঁ সক্ৰিয় ৰাজনীতি এৰি পুনৰ অভিনয় জগতত প্ৰত্যাৱৰ্তন কৰিছিল এতিয়া সেইগৰাকী নেতৃত্বে দিছে জেনজিৰ লগত সম্পৰ্ক ৰক্ষাৰ দায়িত্ব মোদী চৰকাৰৰ মানৱ সম্পদ বিকাশ দপ্তৰৰ মন্ত্ৰী হিচাপে বিফলতাৰ অভিলেখ গ্ৰহা স্মৃতি ইৰাণীৰ নিজৰ শিক্ষাগত অৰ্হতাক লৈও আছে যথেষ্ট বিতৰ্ক সেয়ে কক্ৰোচ জনতা পাৰ্টিৰ মুখপাত্ৰ সৌৰভ দাসে কয় যে বিজেপিয়ে জেনজিৰ লগত সম্পৰ্ক ৰক্ষা কৰিবলৈ নিতিন নবীনক দায়িত্ব দিছে যিগৰাকীয়ে কক্ৰোচ জনতা পাৰ্টিক টুকৰে টুকৰে গেঙৰ সদস্য বুলি ইতিকিং কৰিছিলে ইফালে স্মৃতি ইৰাণীৰ ক্ষেত্ৰতো একেই কেৱল জনপ্ৰিয়তা বা পৰম্পৰাগত ৰাজনৈতিক বক্তৃতাৰ জেনজিক আকৰ্ষণ কৰাৰ বাবেই যথেষ্ট নহব পাৰে শেহতীয়াকৈ জেনজিৰ সম্পৰ্কে তেওঁৰ মন্তব্যক লৈ সামাজিক মাধ্যমত বিতৰ্কৰ সৃষ্টি হৈছে বিজেপিৰ নতুন সামাজিক মাধ্যম কোষৰ পৰা অমিত মালব্যক আঁতৰাই দীপক মাস্কেক সংস্থাপিত কৰাক লৈও চৰ্চা আৰম্ভ হৈছে 17 আগষ্টলৈ তেওঁৰ নিজৰ একাউণ্টত মুঠ 6,905টা আপডেট আছিল কিন্তু তেওঁৰ নাম বিজেপিৰ সামাজিক মাধ্যমৰ মুৰব্বী হিচাপে ঘোষিত হোৱাৰ পিছতেই 5,563লৈ হ্ৰাস পায় পোষ্টৰ সংখ্যা ডিজিটেল মাধ্যম ইনষ্টাগ্ৰাম আৰু জেনজিৰ সৈতে যোগাযোগৰ নতুন কৌশল উলিওৱাৰ দায়িত্ব এটা দীপক মাস্কেৰ ওপৰত নিজৰ একাউণ্টৰে 1,342টা আপডেট আঁতৰোৱাবলগীয়া বিষয়টোৱে স্পষ্ট কৰে যে তেওঁ কি ধৰণৰ আপডেট দি আছিল অৱশ্যে বিজেপিৰ বাবে মালব্যক আঁতৰাই মাস্কেক দায়িত্ব দিয়াটো বিজেপিৰ বাবে এক গুৰুত্বপূৰ্ণ পৰিৱৰ্তন কাৰণ জেনজিৰ ৰাজনৈতিক যোগাযোগৰ ক্ষেত্ৰত ইনষ্টাগ্ৰাম শৰ্ট ভিডিঅ' মিমছ AI জেনেৰেটেড কণ্টেণ্ট আৰু ক্ৰিয়েটৰিয়েলিটি কণ্টেণ্টৰ প্ৰভাৱ যথেষ্ট বৃদ্ধি পাইছে কক্ৰোচ জনতা পাৰ্টিৰ আন্দোলনেও দেখুৱাইছে যে সামাজিক মাধ্যমত হাস্যৰস মিমছ আৰু ভাইৰেল কণ্টেণ্ট ব্যৱহাৰ কৰি যুৱ প্ৰজন্মক বৃহৎ পৰিসৰত সংঘটিত কৰিব পাৰি এইখিনিতে বিজেপিৰ ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে জেনজিৰ এটা অংশই কেৱল চৰকাৰৰ উন্নয়নমূলক বাৰ্তা শুনিব বিচৰা নাই তেওঁলোকে চাকৰি প্ৰশ্নকাকত ফাদিল শিক্ষা এয়াৰ বাবে চাকৰিৰ ভৱিষ্যত মত প্ৰকাশৰ স্বাধীনতা স্বচ্ছতা আৰু দায়বদ্ধতাৰ দৰে বিষয়ত উত্তৰ বিচাৰিছে সেয়ে স্মৃতি ইৰাণীৰ ৰাজনৈতিক অভিজ্ঞতা আৰু দীপক মাস্কেৰ ডিজিটেল কৌশল একলগ হলেও সফলতাৰ মূল চাবিকাঠি হ'ব যুৱক যুৱতীৰ প্ৰশ্নৰ বাস্তৱ উত্তৰ আৰু তেওঁলোকৰ সৈতে বিশ্বাসযোগ্য সংযোগ স্থাপন কৰিব পৰাটোহে কক্ৰোচ জনতা পাৰ্টিৰ জেনজিৰ ভিত্তিক আন্দোলনে বিজেপিৰ পৰম্পৰাগত ৰাজনৈতিক যোগাযোগক প্ৰত্যাহ্বান জনাইছে কক্ৰোচ জনতা পাৰ্টিৰ ইনষ্টাগ্ৰাম ভিত্তিক উত্থানে বিজেপিৰ পৰম্পৰাগত ডিজিটেল ক্ষেত্ৰত সীমাবদ্ধতা স্পষ্ট কৰি তুলিছে সেয়ে বিজেপিৰ নতুন জেনজি অভিযানক কেৱল নিৰ্বাচনী কৌশল হিচাপে চাব নোৱাৰি ডিজিটেল যুগৰ নতুন ভোটাৰক বুজিবলৈ বিজেপিয়ে কৰা এক প্ৰয়াস হিচাপেও চাব পাৰি সামগ্ৰিকভাৱে ক'বলৈ গ'লে স্মৃতি ইৰাণী আৰু দীপক মাস্কেৰ জৰিয়তে বিজেপিয়ে জেনজিৰ কাষলৈ যাব পাৰিব পাৰে কিন্তু সেই দুৱাৰ জেনজিয়ে খুলি দিব নাই সেয়া নিৰ্ভৰ কৰিব তেওঁলোকে জেনজিৰ সৈতে কিমান মুকলিকৈ মত বিনিময় কৰিব পাৰে আৰু চাকৰি শিক্ষা মূল্যবোধ আৰু গণতান্ত্ৰিক অধিকাৰৰ দৰে প্ৰশ্নত কিমান বিশ্বাসযোগ্য উত্তৰ দিব পাৰে তাৰ ওপৰত নিৰ্ভৰ কৰিব বিজেপিৰ ভৱিষ্যত নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট